গাইছ এয়া দেখিছে আপোনালোকে ইয়াতে কেইবাজনো খেতিয়ক লগ লাগি মেলি ইয়াতে কঠীয়া সিঁচি থৈছে মানে কঠীয়া পাৰি থৈছে যিহেতু এতিয়া খেতি বতৰ গাইছ মই আজি আপোনালোকক সম্পূৰ্ণ গাঁৱলীয়া দৃশ্য দেখুৱাম আপোনালোকে আজি ভিডিঅ'টি চাই খুবেই ভাল পাব গতিকে ভিডিঅ'টি এৰি নাযাব এয়া দেখিছে কোৰ কেনেকৈ মাৰি আছে মাটিত মানে পথাৰত কেনেকৈ কোৰ চলাই আছে দেখিছে গছে কি গছে কিমান এয়া পেহা পেহা হয় দেখিছে কেনেকৈ কোৰ মাৰি আছে পথাৰত আপোনাৰ কেইবছৰ হ'ল ছিক্সটি ফাইভ ছিক্সটি ফাইভ বছৰত চাওক কেনেকৈ পয়ষষ্ঠি বছৰত এনেকৈ পথাৰত ডাবল কোৰ মাৰিছে ডাবল কোৰ না ডাবল কোৰ বুলি কয় ডবল কোৰ ডবল কোৰ মাৰিছে পূৰা এফুট মাৰিছোঁ বুলি কৈছে পঠিয়াই আহিছে নেকি ন কঠীয়া আজি আহিছে আচ্ছা সাজটো চলিব চাগে গাঁৱতটো সাজটোৱে চলে আৰু ন গাহৰি লৈ আহিব গাহৰি গাইছ মই পথাৰলৈ নামি গৈছোঁ আৰু আপোনালোকক দেখুৱাম মই আজি পথাৰত কেনেকৈ ঠোঁহা পাতি কিনে মানে মাছ ধৰে মই তাকে দেখুৱাম চাই থাকিব আপোনালোকে ভিডিঅ'টি এৰি নাযাব আপোনালোকক গাঁৱলীয়া দৃশ্যবিলাক দেখুৱাই আছোঁ আপোনালোকক মই আকৌ কৈছোঁ চাই থাকিব ভিডিঅ'টি গাইছ পথাৰৰ মাজত পাই গ'লোহি মই এতিয়া দেখুৱাম আপোনালোকক ঠোহা কেনেকৈ মানে পথাৰৰ মাজত মানে হেতা দি কিনে পাতে আৰু আলি কাটি কেনেকৈ থোঁহা পাতে তাকো দেখুৱাম চাই থাকিব আপোনালোকে সেইটোক কয় থোঁহা এইফালেদি তাৰমানে মাছ সোমায় এইটো দেখিছে যিটো আপোনাৰ এইটো ধুনীয়াকৈ তাৰমানে এটা ভেদা দিয়া আছিলে সেইবিলাক দেখিছে থোঁহা থোঁহাবিলাক বনাই বাঁহৰ সেইটো দেখিছে মানে মাছটো নলগা কাৰণটো এনেকুৱা হৈছে এইবিলাক দেখিছে থোঁহা পাতি পাতি থৈছে এইটো এটা মানে এইবিলাক দেখিছে মানে যিটো ভেটা আছিলে ভেটা ওপৰেদি পানী গৈছেগৈ তাৰমানে গতিকে মাছবিলাক ঠোঁহাফালে নাহিকেনে ওপৰেদি গৈছেগৈ সেই গতিকে তাৰমানে মাছ নেলাগিলে ইয়াত দেখিছে পানী ওপৰফালে আহি গ'ল আলিটো দেখিছে মানে ইয়াত পানী ওপৰ মানে বেছি হৈ গ'ল আজি বৰষুণ দি দিলেতো গতিকে পানীটো বেছি হ'ল মাছবিলাক ওপৰেদি গুচি গ'লগৈ আহিব লাগিছিলে এনেকৈ ঠোহাটো মাজে মাজে কিন্তু পানী পানীয়ে ভেটাটো গুৰি যোৱাৰ কাৰণে মাছবোৰ ওপৰে গুচি গৈছে থোঁহাত নেলাগিল দেখিছে ঠোহাবিলাক দেখিছে এইটো খোকা বুলি কয় এইটো মানে বাঁহ গছৰ আগটো লৈ কিনে লৈ মেলি মানে এইটো এনেকৈ ফালি কিনে তাৰ পৰা এনেকৈ টঙালে বৈ দিয়ে এইটো খোকা বুলি কোৱা হয় এইবিলাক দেখিছে এইফালে দেখিছে যে হাবি হাবি এইখিনি এইডোখ এই তাৰমানে এইডোখৰতে আমাৰ ঘৰটো আছে এইটো দেখিছে খোকা এইটো পথাৰৰ আলি কাটি কিনে পতা আছে দেখিছে এই আলিটোও বৈ গ'ল মানে পানীকেইটা শোকা বুলি কোৱা হয় এইফালেদি মাছ সোমায় সোমাই কিনে মানে ইয়াত লাগি ধৰে ওলাই যাব নোৱাৰে আৰু এইকেইটা শোকা হয় দেখিছে পথাৰত মানে এনেকৈয়ে আলি কাটি কিনে শোকা পতা হয় সেয়া দেখিছে ওপৰেদি পানী বৈ গ'ল ক'ত মাছ লাগিব আজি সোধা ভাতে খাব লাগিব আৰু উপায় নাই অ' ভনীঅ বড়ে নয় মাজুলী ও বরে নই মাজুলী ও মানে নু বুজিলা করেমনু মই কি ও মরম মানে নুবুজিলা করেমনু মই কি ও ভোমার কথা ভাবি ভাবি ও তোমার কথা ভাবি ভাবি অবি চনাে নাহেৰাতি টোপনি অবিচনাপে নাহেৰাতি টোপনি যাইছ যিহেতু মই গাঁৱলীয়া ডেকা খুবেই ভাল লাগে গাঁৱৰ দৃশ্যবিলাক গাঁৱত থাকি বোকা পানী গছকি যিহেতু সৰুৰ পৰাই বোকা পানী গছকিয়ে ডাঙৰ দীঘল হোৱা খেতিৰ লগত যিহেতু আমি জড়িত প্ৰাইজ মই আপোনালোকক দেখুৱালোঁ কেনেকৈ পথাৰৰ মাজত কেনেকৈ মানে ভেটা দি কিনে ঠোহা পাতে আৰু বোকা কেনেকৈ মানে থোঁহা আৰু বোকা কেনেকৈ আৰি মানে আলি কাটি কিনে পাতে তাকো দেখুৱালোঁ মই এইবাৰ দেখুৱামগৈ কঠীয়া সিঁচি থোৱা কিছুমান ঠাই দেখামগৈ আমাৰ ইফালে এবাৰ বতৰটো খৰাং হ'ল খৰাং হোৱাৰ কাৰণে তাৰমানে কঠীয়া সিঁচা মানুহবিলাকত দেৰি হ'ল যি কি নহওক লাহেকৈ হ'লেও মানে পানীটো হ'ল মানে বৰষুণ দিলে পানী হ'ল এতিয়া বহুতে কঠীয়া সিঁচিলে দেখিছে বহুতে মাটিবোৰ ফালিবকৈ বাকী আছে যিহেতু খৰাং মাৰিছিলে আগ সময়ছোৱাত এতিয়া লাহেকৈ লাহেকৈ মানুহে মানে এতিয়া হাল পাব আৰু আজিকালিতো গৰুহাল নাই মহোহাল নাই সকলোৱে ট্ৰেক্টৰে পায় ইয়াত দুই এখন ক'ৰবাত ক'ৰবাত গৰুহাল আছে কিন্তু কি বুলি ক'ম গৰুহাল থাকিও তাৰমানে বহুতে এতিয়া নাপায় প্ৰায় ট্ৰেক্টৰে লগাই দিয়ে তো দেখুৱাম এতিয়া কঠীয়া কেনেকৈ সিঁচা হয় কেনেকৈ জেওৰা ফেটি মেলি গাঁৱলীয়া মানুহে মানে খেতি কৰে তাক দেখুৱাম চাই থাকিব গাইজ এয়া দেখিছে আপোনালোকে জেওৰা জেওৰাৰ ভিতৰত কঠীয়া সিঁচা আছে আৰু এই কঠীয়াখিনি সিঁচা অলপ দিন হ'ল সেইকাৰণে গজিলে আৰু আৰু সিফালে যে দেখিছে এইটো এইটো ঘৰত কেতিয়াবা গাঁৱৰ ৰাইজে বিহু চিহু পাতে আৰু আৰু কেতিয়াবা ইয়াতে মিটিঙো হয় গাইছ আমি দেহটোৱে নলা জান জুৰি আমি এনেকুৱা সিঁচা দেখিছোঁ মই আপোনালোকক আজি দেখুৱাম কঠীয়া য'ত মানে সিঁচা হয় তাত পানী হ'লে দিহুতীয়া কেনেকৈ সিঁচে মই তাক দেখুৱাম আজি এটা অদ্ভুত দৃশ্য অদ্ভুত বুলি ক'ব নোৱাৰি আগতে তেনেকৈয়ে মানে মানে কঠীয়া সিঁচাত য'ত মানে পানী হৈ যায় কঠীয়া সিঁচা জেগাত তাৰ পৰা তাত মানে দেহুতীয়া সিঁচে লাহনীয়ে সিঁচে মই আজি আপোনালোকক দেখুৱাম দেখাম মানে দেহুতীয়া কেনেকৈ কঠীয়া পৰা মাটি তৰাৰ পৰা পানী সিঁচে গাইজ এইটো যে দেখিছে এইটো পথাৰৰ সৰু আলি হয় এইটোকে আলি বুলি কোৱা হয় একচুৱেলি আৰু এই মাটিটো তাতে কঠীয়া সিঁচা আছে আৰু ইয়াত পানী হোৱাৰ কাৰণে দিশ দিয়ে পানীখিনি সিঁচি দিছে পানীখিনি এইটো কাৰণে সিঁচিছে যাতে কঠীয়াখিনি গেলি নাযায় সেইজনকৈ আমাৰ মনটো ডাঙৰ হয় মনটো দা কেনেকুৱা ভালনে ভাল ভাল হাত বিষাইছে নেকি দেখিছে এইটোকে দেহুটি বুলি কয় কেনেকৈ বান্ধি লোৱা আছে দেখিছে আপোনালোকে হয়তো গাঁৱলীয়া মানুহবিলাকে গম পাব যিসকল গাঁৱলীয়া ব্যক্তিয়ে চাই আছে ভিডিঅ'টো গম পাব দিহুটিৰ লাহনীত কয় এইটোকে কয় দিহুটি যিবিলাক টাউনৰ বা চহৰৰ লোকে চাই আছে মই আপোনালোকক ক'ব বিচাৰোঁ কঠীয়া মানে এনেকৈ মানে পথাৰটো হাল বাই মেলি মৈ দি মেলি সিঁচা হয় আৰু ইয়াকে কয় দিহুতি পুলি আগতে মানুহবিলাকে জান জুৰি আৰু এনেকুৱা নলাবিলাক সিঁচিছিলে মাছ ধৰিবৰ কাৰণে আজিকালি ক'ত আৰু মেচিনে আহিছে গতিকে দেখিবলৈ নাই এনেকুৱা দৃশ্যবিলাক মই আপোনালোকক দেখাইছোঁ যিমানখিনি পাৰিছোঁ গাঁৱলীয়া দৃশ্যবিলাক চাই থাকিব ভিডিঅ'টি ভিডিঅ'টিৰ পৰা আঁতৰি নাযাব এয়া ৰুণাজিত চেতিয়া তই কেইবিঘা খেতি কৰিছ বাৰ বাৰ বিঘা দেখিছে তেহেতে কেনেকৈ পানী সিঁচি আছে আপোনালোকে দেখিছে এয়া কঠীয়া সিঁচি থৈছে কঠীয়া সিঁচাৰ দৰাত মানে পানী হৈ গ'ল পানী হ'লে মানে পানীখিনিতো সিঁচি দিব লাগিব নহ'লে কঠীয়াবিলাক মানে ধানবিলাক যিবিলাক সিঁচি থৈছে এতিয়া ধান হৈ আছেতো উশাহ মেলাগৈয়ে নাই গতিকে গেলি যাব মানে পানীখিনি সিঁচি দিয়া হৈছে আৰু এইফালে দেখিছে জেওৰা ভেটি থৈছে তাতো মানে কঠীয়া সিঁচা আছে ৰাইজে গাইজ যিমানখিনি পাৰিলোঁ মই আপোনালোকক গাঁৱলীয়া দৃশ্যবিলাক দেখালোঁ গাইছ যদি আপোনালোকে আজি ভিডিঅ'টি চাই ভাল পালে আপোনালোকে লাইক কৰিব কমেণ্ট কৰিব লগতে আপোনালোকক চিনাকিবলৈ ভিডিঅ'টি শ্বেয়াৰ কৰি দিব আৰু লগতে চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব যাতে আপোনালোকে এই চেনেলত আগলৈ এৰিবলগীয়া ভিডিঅ'বিলাক যাতে আপোনালোকে সকলোতকৈ আগতীয়াকৈ পায় গাইজ মই সঞ্জীৱ চকুলী ভূঞা ইমানতে আপোনালোকৰ পৰা আজি বিদায় লৈছোঁ ধন্যবাদ